নমস্কাৰ, স্বাগতম আছে মোৰ ইউটিউব চেনেললৈ। আমি আজি আলোচনা কৰিম চিকিৎসা বিজ্ঞানৰ এবিধ অত্যাধুনিক ৰোগ নিৰ্ণায়ক পৰীক্ষাৰ বিষয়ে। এই পৰীক্ষাবিধৰ নাম হৈছে MRI মেগনেটিক ৰিজোনেন্স ইমেজিং। ইয়াৰ এখন চুম্বকীয় ক্ষেত্ৰ ব্যৱহাৰ কৰা হয় এই MRI পৰীক্ষা কৰোঁতে, আৰু এই ক্ষেত্ৰ ব্যৱহাৰ কৰি ক্ষেত্ৰখনৰ মাজেৰে বৈদ্যুতিক তৰংগ পাৰ কৰি মগজুৰ ছবি লোৱা হয়। ই MRI স্কেনিঙৰ দ্বাৰা কিছুমান বিশেষ ধৰণৰ চিত্ৰ তোলা হয়, যি চিত্ৰ আপুনি আল্ট্ৰাচাউণ্ড, চিটি স্কেন, এক্সৰে আদিৰ দ্বাৰা ল'ব নোৱাৰে। এতিয়া আহোঁ MRIৰ বাবে, MRIৰ পৰীক্ষাৰ বাবে আপুনি কেনেদৰে নিজকে সাজু কৰি তুলিব। সাধাৰণতে খাই থকা খাদ্য আৰু সদায় ব্যৱহাৰ কৰি থকা দৰৱ আদি লৈয়ে এই পৰীক্ষাৰ বাবে আপুনি সাজু হ'ব পাৰিব। MRI কৰাৰ আগতে এখন ফৰ্মত আপোনাক চহী কৰিবলৈ দিয়া হয়। যদি আপুনি হৃদৰোগী হয় আৰু আপোনাৰ পেচমেকাৰ লগোৱা থাকে, তেন্তে MRI নকৰাই ভাল, কিয়নো MRIৰ শক্তিশালী চুম্বকীয় ক্ষেত্ৰই এই ডিভাইচবোৰৰ কাৰ্যপ্ৰণালীত ব্যাঘাত জন্মাব পাৰে। গৰ্ভৱতী মহিলাৰ ক্ষেত্ৰতো MRI নকৰাই ভাল, শক্তিশালী চুম্বকীয় ক্ষেত্ৰখনে ভ্ৰূণৰ অনিষ্ট কৰাৰ সম্ভাৱনা থাকে। MRI কৰাৰ সময়ত ৰোগীক গাউনজাতীয় পোছাক পিন্ধাই লোৱা হয়। ধাতুৰ আ অলংকাৰ, চুলিৰ পিন আদি খুলি থবলৈ দিয়া হয়। ৰোগীৰ নকল চুলি, দাঁত, কাণৰ যন্ত্ৰ, মোবাইল ফোন আদি বা ধাতুৰ ইলেক্ট্ৰনিক সা সঁজুলি MRIৰ চুম্বকীয় ক্ষেত্ৰৰ ওপৰত প্ৰভাৱ পৰে। হৃদয়ৰ কৃত্ৰিম ভাল, শৰীৰৰ হাত, ভৰি, দাঁত আদি যি ধাতৱ পাত্ৰ থাকে, সেই ধাতৱ পাত্ৰ শৰীৰত থাকিলে MRI কৰাৰ আগতে চিকিৎসকক জনোৱাটো খুবেই প্ৰয়োজন, কিয়নো শৰীৰৰ ভিতৰত ধাতুৰ উপস্থিতিৰ ফলত MRI স্কেনে এক নতুন ৰোগৰ সৃষ্টি কৰাৰ সম্ভাৱনা থাকে। এতিয়া আহোঁ MRI স্কেন কেনেদৰে কৰা হয় বা এই পৰীক্ষা, যি MRI পৰীক্ষা কেনেদৰে কৰা হয়। অধিকসংখ্যক MRI মেচিনতে এটা ডাঙৰ চুঙা থাকে। ৰোগীক এখন চলমান টেবুলত শুৱাই দিয়া হয় আৰু টেবুলখন চুম্বকীয় ক্ষেত্ৰখনৰ উক্ত ডাঙৰ আকাৰৰ চুঙাটোৰ ভিতৰলৈ সোমাই যাব দিয়া হয়। চুম্বকীয় ক্ষেত্ৰখনে আভ্যন্তৰীণভাৱে ৰোগীৰ মগজুৰ ওখৰ লগত ইয়াৰ এক এলাইনমেণ্ট সজাই তোলে, আৰু ইয়াৰ পিছত আনুপাতনিক তৰংগৰ দ্বাৰা কিছুমান সংকেত দিয়ে, আৰু এই সংকেতবোৰৰ দ্বাৰা কোষবিলাকৰ বিশেষত্ব তথা অস্তিত্ব সম্পৰ্কে প্ৰয়োজনীয় তথ্য আহৰণ কৰা হয়। আহৰণ কৰা সংকেতবোৰ সংযোগী কম্পিউটাৰে মিশ্ৰণ কৰি চিকিৎসকৰ বোধগম্য ৰিপৰ্ট প্ৰস্তুত কৰি উলিয়াই দিয়ে। MRI কৰাৰ সময়ত ৰোগীয়ে কেনেধৰণৰ অনুভৱ কৰে সেই বিষয়েও জানো হওক। এই পৰীক্ষা কৰাৰ সময়ত ৰোগীয়ে শৰীৰত কোনো ধৰণৰ বিষ বা দুখ বা চুম্বকীয় ক্ষেত্ৰৰ আনুপাতিক তৰংগৰ অনুভৱ নকৰে। শৰীৰৰ অংগ অনুযায়ী যি পৰীক্ষাৰ প্ৰয়োজন, সেয়াই সূক্ষ্ম ডিভাইচে অংগত স্থাপন কৰে আৰু আনুপাতিক চুম্বকীয় তৰংগৰ দ্বাৰা আহৰণ কৰি সংযোগী কম্পিউটাৰলৈ প্ৰেৰণ কৰে। MRI স্কেনিঙৰ বাবে শৰীৰৰ হীৰাৰ দ্বাৰা এবিধ ডাঠ ৰঙৰ জুলীয়া পদাৰ্থ ব্যৱহাৰ কৰি ল'ব লগা হয়। MRI স্কেনিঙৰ সময়ত চুম্বকৰ ভিতৰত অংশৰ পৰা কিছুমান শব্দ ওলাই থাকে, গতিকে ৰোগীৰ অসুবিধা নহ'বৰ বাবে কাণত হেডফোন লগাই ৰোগীৰ ভাল গান লগা গান শুনিবলৈ দিয়া হয়। এজন বিশেষজ্ঞ এটা কোঠাত থাকি ৰোগীৰ ওপৰত মনিটৰৰ দ্বাৰা চকু ৰাখে আৰু হেডফোনৰ সহায়ত প্ৰয়োজন অনুসৰি কথা পাতি ল'ব পাৰে। MRI কৰোঁতে বিভিন্ন দিশৰ পৰা বেলেগ বেলেগ ছবি ল'ব লগা হয়। প্ৰতিটো শ্বট লওঁতে 2 মিনিটৰ পৰা 15 মিনিট পৰ্যন্ত লাগিব পাৰে। যদি ছবি ল'ব লগা থাকে, তেতিয়া MRI কৰোঁতে 1 ঘণ্টা বা 1.5 ঘণ্টা পৰ্যন্ত সময় প্ৰয়োজন হয়, আৰু এই সময়ত ৰোগীক ঘন ঘন কিন্তু আৰামদায়ক শ্বাস প্ৰশ্বাস ল'বলৈ দিয়া হয়। যিমান পাৰি MRI কৰোঁতে লৰচৰ কম কৰিব লাগে। বহু সময়ত MRI মেচিনৰ ভিতৰত থাকি কেতিয়াবা কিছুমান ৰোগী হতাশা আৰু অস্থিৰতাত চিকাৰ হয়। তেনেকুৱা হ'লে এই বিষয়ে চিকিৎসকক জনালে প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণ কৰি দিয়ে যেন। আজি আমি গম পালোঁ MRI স্কেনৰ বিষয়ে, MRI স্কেন কি, ইয়াক কেনেদৰে কৰা হয়, MRI স্কেনৰ কৰাৰ আগত আপুনি নিজকে কেনেদৰে প্ৰস্তুত কৰিব সেই বিষয়ে আজি ভিডিঅ'টোত গম পালোঁ। আৰু এই ভিডিঅ'টোত তথ্য আগবঢ়ালে ডক্টৰ মনোজ কুমাৰ গোস্বামীদেৱে, তেখেতলৈ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিলোঁ ইমান এটা ধুনীয়া তথ্য আমাৰ বাবে দিয়াৰ বাবে। গতিকে ভিডিঅ'টি চাই যদি ভাল পালে আপোনালোকে, তেনেহ'লে লাইক কৰক, চেনেলটি ছাবস্ক্ৰাইব কৰক আৰু শ্বেয়াৰ কৰক। ধন্যবাদ, জয় হওক।